Hello guys, কি খবর আপোনালোকৰ আশা কৰিছো ভালে আছে welcome back to my youtube channel Rajit Mahadev আজি হল 29 December বছৰটো খতমে হ'ব আৰু মাত্ৰ দুদিন আছে তো ভাবিলো লাষ্ট ব্লগ বনাই লও এইটো বছৰৰ তো সেইকাৰণে আজি আহি গলো বালাজি মন্দিৰত মোৰ লগত আছে মুকেশ ভাই এয়া পিছফালে মুকেশ ভাই আছে তো আমি দুজনে মিলি কিনে আহি গলো তো ভাবিলো এটা সৰু ভিডিঅ' বনাইছো জাস্ট তোমালোক মানে বছৰৰ এন্ডিংটো দেখাই দিওঁ আৰু ইয়াতে কাৰণ এইটো বছৰ কোনো জয়েন হল পিকনিক বুলিকে নতুন বছৰত যাম আৰু তো ইয়াৰ আজি ইয়াতে আহিলো বছৰৰ লাষ্ট দিন বুলিকে লাষ্ট দিনটো আজি নহয় কিন্তু আমাৰ কাৰণে লাষ্ট দিন আজিয়ে আৰু মানে তো তোমালোকে এইটো ভিডিঅ' চোৱা মানে বছৰৰ লাষ্ট দিনে পৰি যাব 31 ডিচেম্বৰ পৰি যাব এতিয়ালৈকে চ' সকলোকে তোমালোকক আগতীয়া কৰি আমাৰ ফালৰ পৰা এডভান্স হেপী নিউ ইয়াৰ যাতে অহা বছৰটো মানে পুৰা নতুনকৈ যায় আৰু পুৰা হাই ফুৰ্তি কৰি পুৰা বিন্দাজ গুচি যায় কোনো টেনচন নোহোৱা কৰি যায় সেইকাৰণে সকলোকে আমাৰ ফালৰ পৰা এডভান্সত হেপী নিউ ইয়াৰ চাই থকা ভিডিঅ'টো পুৰা আগলৈকে দেখাই আছো এতিয়া কাৰণে বাই বাই তো মটৰ ব্লগত যাওঁ মটৰ ব্লগৰ ভিডিঅ'টো কণ্টিনিউ কৰোঁ এতিয়া নে বাই বাই এতিয়া আছোঁ বৰাগাঁৱত আৰু আজি যাই আছোঁ আমি বালাজী মন্দিৰ হয় বহুত দিন পিছত বালাজী মন্দিৰ যাই আছোঁ মানে নগ'লো হয় বছৰৰ লাষ্ট যিহেতু এতিয়া ক'তো যোৱা নাই পিকনিক পাৰ্টি হোৱা নাই ক'তো তো ভাবিলোঁ তাতে যাই কিনে লাষ্ট ব্লগটো দিওঁ আৰু এইটো বছৰৰ তো সেইকাৰণে আজি বালাজী মন্দিৰ যাই আছোঁ এতিয়া গড়চুক পালোঁৱে আৰু ব্লগ ব্লগ আগলৈ যাই থাকোঁ অ' মজা বাইক দেখোন এখন যাৱা ৰবা অলপমান ৰেষ্ট লাগিলেও যাবাখনৰ লগতে বহুত ফালি আছে আমিও ফালিম এতিয়া আমি কি ফালিব নাজানো নেকি এইয়া থাকা থাকা আমি যাওঁ বাই বাই পিছে আপোনালোকে বছৰৰ লাষ্ট বুলিকে ক'ত ক'ত পিকনিক খাব গ'লে জনাবচোন কমেণ্ট কৰি কিনে মই কিন্তু ক'তোৱেই যোৱা নাই আমি ভাবি আছোঁ নতুন বছৰত যাম নতুন বছৰ 10 তাৰিখে আমাৰ প্লেনিং হৈ গৈছে তো 10 তাৰিখে আৰু এটা পিকনিকৰ ব্লগ আহিব কিন্তু তাৰ আগতে নতুন বছৰৰ যিটো প্ৰথম দিন ন 1 তাৰিখে সেইদিনাখন কিন্তু মজা বস্তু এটা হ'ব চাই থাকিব সেইটো কি বস্তু হ'ব ব্লগত দিম মই আমি আহি পাই গ'লোঁ ISBT পামেই আৰু বেছি দূৰ নাই এই পাই গ'লোঁ বালাজী মন্দিৰৰ গেট এতিয়া সোমাব লাগিব ভিতৰৰ পিনে তো ভিতৰত বাইকখন পাৰ্ক কৰিলোঁ ফাৰ্ষ্টতে পাৰ্ক কৰি কিনে তোমালোকক বঢ়িয়া বঢ়িয়া আজি ক্লিপবোৰ দেখাম আৰু আজি মানুহ কমে একদম হেৰেঙা হৈ আছে তথাপিও যাওঁ আৰু ভিতৰলৈকে বলা বলা ভিতৰলৈকে আগবাঢ়ি যাই থাকোঁ স্পীড লিমিট 20 কিলোমিটাৰ অঁ আমি লাহে লাহে যাই আছোঁ 20 যোৱা নাই বাৰু কিন্তু আৰু চাওক না আজি ইপিনে আহি কিবা এটা বেছি ভাল লাগে দেই সঁচাই খুব ধুনীয়া পৰিৱেশ ন আৰু ইভিনিং আহি বেছি ভাল লাগে কিন্তু আজি আমি দিনতে আহিলোঁ খুব কম মানুহ হৈছে এতিয়া লকডাউনৰ পৰা ন মানুহবোৰ পূৰা কমি গৈছে নহ'লে আগতে বালাজীততো পূৰা ভিৰ থাকে একদম আৰু যেতিয়া সৰস্বতী পূজা হয় ন তেতিয়াতো ক'বই নালাগে নতুন বছৰততো আৰু চাবচোন কেনেকুৱা মানুহ হ'ব ইয়াতে আহি পালোঁ আমি পাৰ্কিং এৰিয়া ফাৰ্ষ্ট ইয়াতে বাইকখন ৰাখি লওঁ ৰাখি লৈ কিনে আগলৈকে দেখাই থাকিম তো ফাৰ্ষ্টতে বাইকখন পাৰ্ক কৰি লওঁ আপোনালোকে নতুন বছৰৰ প্ৰথম দিনটোত ক'ত যাম বুলি ভাবি আছে যদি ক'তো যোৱা প্লেনিং বনোৱা নাই তেতিয়াহ'লে আপোনালোকে বালাজী আহিব পাৰে সঁচা ইয়াতে আহিলে খুব বেছি ভাল লাগিব আৰু ইভিনিং টাইমটো ন সঁচাকৈ খুব ধুনীয়া হয় মানে লাইটবোৰ যেতিয়া দিয়ে ন আৰু 1 তাৰিখে খুব বহুত মানুহ হ'ব সঁচাকৈ আপোনালোকে আহি কিনে বেছি ভাল লাগিব তো চাই থকা ভিডিঅ'টো আগলৈকে এতিয়া আহি পালোঁ বালাজী মন্দিৰ তো ভিতৰত সোমালোঁ আজি খুব মানুহ কমেই আছে বেছি মানুহ নাই তো মানে বেছি টাইম হোৱা নাইতো এতিয়া তো গধূলিয়ে মানুহখিনি হ'ব তো এতিয়া ইমান মানুহ নাই সেইকাৰণে আহিলোঁ ভিডিঅ'টো বনাওঁ তো এতিয়া বালাজী ভিতৰত আহি পালোঁ বাকীখিনি ভিডিঅ' শ্ল' মোশ্যনত দেখাই আছোঁ এইখিনি চাবা চাই কিনে ভিডিঅ' লাইক কৰি দিবা তো এতিয়া কাৰণে বোলা আগলৈকে যাই থাকোঁ আগৰ ভিডিঅ'খিনি চাই থাকা
inches later. আজি একদম অকনমান ভিডিও বনাইছো তোমালোকৰ কাৰণে জাস্ট মানে বছৰটো এন্ডিং কাৰণে একো ভিডিও দিয়া নাই কাৰণে জাস্ট এটো আহি কেনে বনালো গৰচুকৰ মানে বালাজী মন্দিৰত আহি কেনে তোমালোকৰ ভিডিও চাই কেনে কেনেকুৱা পাইছে সবখিনি শ্ল' মোচনত দেখাইছো একো কথা বতৰা যে বেছি পাতা নাই তো এইখিনি আছিল তোমালোকৰ কাৰণে আজি সৰু ভিডিঅ'টো আগবঢ়াই দিলো আশা কৰোঁ চাই ভিডিঅ' চাই কেনে ভাল পাইছা যদি ভাল আছিলে লাইক কৰিবা কমেণ্ট কৰিবা ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিবা কথাখিনিটো বজাই দিবা তো আজি কাৰণে বাই বাই আৰু সকলোকে আকৌ একবাৰ এডভান্সত হেপী নিউ ইয়াৰ তো আজি কাৰণে বাই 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 ফ্ৰেণ্ডছ হেপী নিউ ইয়াৰ